हेलो फ्रेंड्स, मैं आज आपनालोकर माजत आन एटा भिडियो लय आहिसु। आज मैं बनाम नारिकलर लारू। नारिकलर लारू सकुए बनाय मैं केनेक बनाइछु हेतु आपनार लगत शेयर करिछु। एटा नारिकल लैछु, काटि लैछु नारिकल तो। एतिया नारिकल तो हरु हरु टुकुरा करि काटि लैछु। तार पिसत ग्राइंडर दि गुरी करी लम। गुरी करा हल एनेकुआ कोई गुरी करी लब। एतिया ढाली लम, साओ केनेकुआ होइसे। एतिया भाजिम। घी दिलु, दुई चामचमान घी दिलु। एतिया मैं कप लै लैछु। कपर मापत दुई कप मान नारिकलर गुड़ा हुई दी दिसु। इतिया भाजी लम। अनबरत लारी थाकिब लागिब नारिकल खिनि, नहले लागि धरिब, खुआद बेया लागिब, खुआद नहब। आपनालोके लारी थाकिब। तार पिसत दी दिलु एलाइस, हुरु एलाइसि दी दिसु। आको लारिसु, लारी थाकिब लागिब। চাও কিমান ধুনীয়া হৈছে। এতিয়া ঘিৰ লগত এতিয়া আমি ইয়াতে দি দিম অলপ সোৱাদ অনুসৰি নিমখ দি দিলোঁ। তাৰপিছত দি দিম এনেকুৱা গাখীৰ পাউডাৰ, আপোনালোকে দি দিব। এতিয়া গোটেইখিনি ভালদৰে মিহলাই লওঁ। ধুনীয়াকৈ মিহলাব লাগিব। এইটো আপোনালোকে যিমান ভালদৰে মিহলাই ল'ব সিমান ভাল লাগিব খোৱাত। এতিয়া চেনি দি দিলোঁ। দুই কাপ নাৰিকলৰ গুড়ি লৈছোঁ, তাত এক কাপ চেনি দিলোঁ। এতিয়া চেনিখিনি দিলোঁ, ভালদৰে মিহলাই ল'ম। লাহে লাহে এতিয়া চেনিৰ পৰা পানী ওলোৱা আৰম্ভ কৰিব। তাৰপিছত অলপমান গাখীৰ দি দিলোঁ, এক কাপ গাখীৰ দি দিলোঁ। চাওক এতিয়া চেনিখিনি ভালদৰে গলি যাব, কিমান ধুনীয়া হৈছে চাওক। এনেকুৱা হ'ব, লাৰিয়েই থাকিব, লাৰিয়েই থাকিব। এটা সময়ত চাব আঠাৰ নিচিনা হৈছে। আঠাৰ নিচিনা হ'লে তেতিয়া হৈ যাব। এনেকুৱাকৈ লাৰি থাকোঁতে থাকোঁতে আঠাৰ নিচিনা হোৱাত হৈ যাব। এতিয়া আমি হৈ গ'ল, ঢালি ল'ম। এটা থালিত ঢালি লৈছোঁ। ঢালি লৈ এতিয়া গোটেইখিনি অলপ ঠাণ্ডা হ'বলৈ দিম, বেছি ঠাণ্ডা হ'বলৈ নিদিওঁ। ভাল লাগিব। হাতেৰে অলপ তলফালে হেঁচা মাৰি দিম অলপ অলপকৈ। তেতিয়াহে আঠাটো লাগি ধৰিব। চাওক এনেকৈ দি দিছোঁ মই, আপোনালোকেও দিব। হৈ গ'ল, অলপ ঠাণ্ডা হ'বলৈ দিছোঁ। এতিয়া মই নাৰিকলৰ লাড়ু বনাম। এনেকুৱাকৈ চাওক হৈ গ'ল। এনেকুৱাকৈ বনোৱা বনালেই হ'ব। আপোনালোকে ঘৰত চাব বনাই কেনেকুৱা লাগে খোৱাত, মোক জনাব। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। সম্পূৰ্ণ ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ জনাইছোঁ। আপোনালোকেও ঘৰত এনেকুৱাকৈ বনাই খাই চাব। ঘৰত এনেকুৱাকৈ বনাই থৈ দিলে থাকিব বহুত দিন, বহুত দিন ৰাখি খাব পাৰিব। চাওক কেনেদৰে হৈছে মই বনাইছোঁ।